নমস্কার বন্ধুসকল, মই আজি পথাৰৰ মাজত উপস্থিত আছোঁ। পথাৰে হাল বাই আছে মহহাল। মহহাল আজি পৰম্পৰা, সেই পৰম্পৰা হেৰাই গৈছে। হেৰাইজাৰ মাজতে এখন আজি এখন মহহাল পাইছোঁ, সেয়া মহহালত হাল বাই আছে। এয়া কঠীয়া নিবলৈ আহিছে। নমস্কাৰ বন্ধুসকল, আহকচোন ভিডিঅ'টোৰ মাজত যাওঁ, ভিডিঅ'টো উপভোগ কৰোঁ। মহে হাল বাই মাটি চহ কৰা যি পদ্ধতি বৰ্তমান অৱস্থাত হেৰাই গৈছে, গতিকে মই এটা ভিডিঅ' কৰি আপোনালোকক দেখাবৰ কাৰণে প্ৰয়াস কৰিলোঁ। এতিয়া আহক ভিডিঅ'টো উপভোগ কৰোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায়, লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব, ধন্যবাদ। এতিয়া ভিডিঅ'টো চাওক।